নমস্কাৰ প্ৰিয় বন্ধুবান্ধৱীসকল, চৌব্বিছৰ পৰা একত্ৰিছ তাৰিখলৈ কোনকেইটা ৰাশিৰ ভাগ্য খুলিব আৰু তেওঁলোকৰ ভাগ্যফল কেনেকুৱা হ'ব সেই বিষয়ে জানি লওক। আৰু তাৰ লগতে আপোনালোকক অনুৰোধ জনাই থওঁ যে আমাৰ চেনেলটো যদি ভিডিঅ'বিলাক ভাল পায় তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ কৰাৰ লগতে সদায় এইদৰে এষ্ট্ৰলজি বিষয়ক ভিডিঅ' পাই থাকিবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব নাপাহৰিব। আহক এতিয়া আমি মূল ভিডিঅ'লৈ আগবাঢ়ি যাওঁ। বন্ধুবান্ধৱীসকল, চৌব্বিছ ডিচেম্বৰৰ পৰা একত্ৰিছ ডিচেম্বৰলৈ 2020 চনত এই ৰাশিকেইটাৰ বিশেষ ধৰণৰ ভাগ্য খুলিব। এওঁলোকৰ ভাগ্য সুপ্ৰসন্ন হ'ব, যাৰ ফলত তেওঁলোকে মনোবিচৰ ফল লাভ কৰিব, বিভিন্ন দিশত সফলতা লাভ কৰিব, বিশেষ ধৰণৰ সুখ আহিব। চাবলৈ গ'লে পৰিয়ালত সুখ শান্তি সৌভাগ্য বৃদ্ধি হ'ব, দাম্পত্য জীৱন সুখৰ হ'ব আৰু বিভিন্ন দিশত সফলতা লাভ কৰিব। চাকৰি ব্যৱসায় আদি উন্নত হোৱা দেখা যায়। কেৰিয়াৰ, স্বাস্থ্য, প্ৰেম পূৰ্ণ সকলোতে উন্নতি হ'ব। মতে চাবলৈ গ'লে দশ দিশে এওঁলোকে উন্নতি লাভ কৰিব। এই বিশেষভাৱে ভাগ্য উজ্জ্বলি উঠা ৰাশিকেইটা হৈছে বৃষ, কন্যা আৰু মকৰ ৰাশি। বন্ধুবান্ধৱে কলেজ তিনিটা হৈছে প্ৰধান ৰাশি, যিকেইটা চৌব্বিছৰ পৰা একত্ৰিছ ডিচেম্বৰলৈ ভাগ্যৰূপে পৰিগণিত হৈছে আৰু এওঁলোকৰ ভাগ্য আচৰিত ধৰণে পৰিৱৰ্তন হ'ব। যদি ভিডিঅ'টো ভাল লাগিল লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব আৰু সদায় এনেধৰণৰ ভিডিঅ' পাবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব নাপাহৰিব। ধন্যবাদ।